কেশৰ জন্দি ভিডিও ব্লগ চেনেলটো আকৌ এবাৰ স্বাগতম জনাইছো আপোনালোকক। আশা ৰাখিছো সকলোৱে ভালে আছে। আজি হোলীৰ দ্বিতীয় দিন, হোলীৰ দ্বিতীয় দিনাও আপোনালোকক বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছো মোৰ ফালৰ পৰা আৰু মোৰ চেনেলটোৰ ফালৰ পৰা। সকলোৰে ভালে কুশলে যাওক আজি হোলীতে আৰু সকলোৰে নানা ৰঙেৰে পচি পৰক। আহি থকা অনাগতা দিনবোৰ তো ঠাইলৈ যাব ওলাইছো আৰু লগতে আজি আপোনালোকক গুৱাহাটীৰ হলি দেখাম। মই যোনটিপা আপোনালোকক শেষলৈ চাব, খুব ধামাকা ভিডিও এটা হ'ব। আদাতে এদিনে দিব ভিডিঅ'টো শেষলৈ চাব আৰু এঠাইলৈ যাব ওলাইছো, ক'ত যাম কিয় যাম শেষলৈ চাই থাকিব ভিডিঅ'টো। খুব ধামাকা ভিডিঅ' এটা হ'ব। মোৰ লগত মোৰ বন্ধু এজনো যাব অবি, আমি দুটাই যাম। তো বলকচোন, পলম নকৰি গৈ থাকক, শেষলৈ ভিডিঅ'টো চাব আশা ৰাখিছো মই। তো বলক পলম নকৰি গৈ থাকক। গাইছ আহি আহি আমি ফাইনেলি মহাবাহু ব্ৰহ্মপুত্ৰ ব্ৰিজ পালোহি আৰু দেখুৱাইছোঁ বেক কেমেৰাৰে আৰু ৰাস্তা একদম খালী, ভিৰ নাই, বিন্দাছ গৈ আছোঁ আমি আৰু দেখুৱাইছোঁ আপোনালোকক। সেইফালে চাই থাকিব ভিডিঅ'টো, আশা ৰাখিছোঁ। আৰু ইয়াত ফাইনেলি পাৰ হৈ আহিলোহি। অ' গাইছ, ব্ৰহ্মপুত্ৰ ব্ৰিজ পাৰ হৈ আহি কিনে এটা বহুত ডাঙৰ চৰাই দেখা পালোঁ আমি। কাৰেণ্টৰ তাঁৰত পৰিছিলে, কাৰেণ্টৰ তাঁৰত শ্বৰ্ট খাই কিনে মাটিত বাগৰি পৰিছিলে, ফাটি গৈছে ভৰিখন একেবাৰে। এতিয়া ফৰেষ্টৰ মানুহ আহিছে লৈ যাব। আৰু ইয়াতো এটা আছে, চাওকচোন কি চোৱা হয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন। এইফালে চাওকচোন, এখন স্কুটি তিনিজনীকৈ উঠিছে, তিনিজনী চাৰিজনী এনেকৈ উঠিছে, বাবাৰে। আৰু ফাইনেলি আমাৰ গন্তব্য স্থান পামহি গাইজ। আৰু বাই বাই দি আছে ভাইটিকেইজনে। আৰু ইয়াত চাওকচোন জাম লাগি গৈছে একেবাৰে, তথাপিও আমি মাজে মাজে গৈ থাকিম যিহেতু আমি স্কুটি লৈ আহিছোঁ, মাজে মাজে গৈ থাকিব পাৰিম। ই চাওকচোন আৰু ক'ত গাড়ী পাতি দিছে আগত। আৰু ফাইনেলি পামহি, অকণমান আছে, গাড়ীখন পাৰ্কিং কৰি লওঁ ইয়াতে, তাৰপিছত খোজকাঢ়ি গৈ থাকিম বলক। ফাইনেলি আহি পালোঁ আমি এইফালে মোৰ বন্ধু অভি। বলকচোন, আমি দৌলগোবিন্দ মন্দিৰলৈ আহিছোঁ, ভিতৰলৈ যে প্ৰথমবাৰ আহিছোঁ দৌলগোবিন্দ মন্দিৰলৈ। যথেষ্ট মানুহৰ ভিৰ হৈছে, বলক ভিতৰলৈ গৈ থাকোঁ আৰু সেইবিলাক চাই থাকিব ভিডিঅ'টো, আমাৰ ভিডিঅ' এটা হ'ব বলক। যথেষ্ট মানুহ, খুব ধুনীয়া লাগিছে আহি কিনে। আৰু পুনৰ মই কৈছোঁ সকলোকে হেপী হোলী, হেপী হোলী অল অফ ইউ, অল মাই ছাবস্ক্ৰাইবাৰ্ছ, অল মাই ভিউৱাৰ্ছ। অ' গাইজ, আমি আহিছোঁ, আমি উত্তৰ গুৱাহাটীৰ দৌলগোবিন্দ মন্দিৰলৈ আহিছোঁ আৰু মানুহ চাওকচোন গাইছ, চাৰিওফালে মানুহে মানুহ, যথেষ্ট মানুহৰ সমাগম হৈছে গাইছ। খুব ভাল লাগিছে আহি, প্ৰথমবাৰ আহিছোঁ মই ইয়ালৈ আৰু দেখুৱাইছোঁ বেক কেমেৰাৰে আপোনালোকক। আৰু এইখন হ'ল মুখ্য গেট। অ' গাইজ, আমি চাকি ধূপ ধূনা লৈ আহিলোঁ দৌলগোবিন্দ মন্দিৰত, চাকি ধূপ ধূনা লগাম বলকচোন। এতিয়া ভিতৰলৈ গৈ থাকোঁ আৰু শেষলৈ চাই থাকিব ভিডিঅ'টো। অ' গাইজ, ভিতৰ ভাগত মানুহ চাওকচোন, চাৰিওফালে মানুহে মানুহ গাইছ, যথেষ্ট মানুহৰ সমাগম হৈছে আৰু বহুত ভাল লাগিছে গাইছ। হ'লে বুলি নহয় এনেও আহিব পাৰে মন্দিৰ ভাগলৈ দৰ্শন কৰিবলৈ, যথেষ্ট মানুহ আহে ইয়াতে দৰ্শন কৰিবলৈ বাহিৰৰ পৰাও আহে গাইছ। আৰু এইফালে চাকি ধূপ ধূনা লগোৱা ঠাই, তো চাকি ধূপ ধূনাটো আমি লগাই লওঁ আৰু বেক কেমেৰাৰে অকণমান দেখুৱাইছোঁ আপোনালোকক। চাওকচোন কিমান হেজাৰ হেজাৰ চাকি বন্তি লগাইছে ইয়াতে সকলোৱে। আৰু চাকি বন্তিটো লগাই লৈ ভিতৰ ভাগলৈ যাম, মুখ্য মন্দিৰ ভাগলৈ। আৰু ইয়াতো চাকি ধূপ ধূনা লগাইছে এইখিনি ঠাইত, তো মই বাহিৰতে লগাই দিলোঁ। তো এতিয়া দৰ্শন কৰিবলৈ যাম মেইন মন্দিৰ ভাগ। আৰু এইফালে ওপৰৰ ফালে চাওকচোন কিমান ধুনীয়া, বেক কেমেৰাৰে দেখুৱাইছোঁ মই যোনটিপে আপোনালোকক। আৰু ইয়াতে ফুলমালা দিব লাগে আৰু ফাকু কৰি দিব লাগে, মই দি দিলোঁ বাৰু আৰু আপোনালোকক দেখুৱাইছোঁ। আৰু মই এতিয়া সেৱা কৰি আছোঁ ইয়াতে, সেৱা কৰোঁ ভগৱান শ্ৰীকৃষ্ণ শ্ৰীচৰণত।
গাইস আমি চাকি ধূপ ধূনা লগাই এটা বাহিরলৈ ওলাই আহিলোঁ। এতিয়া মেইন ৰভাখন দেখুৱাম আপোনালোকক অকণমান। আৰু এফালে হ'ল মেইন ৰভাখন, চাওকচোন ৰভাখনৰ তলত কিমান হেজাৰ হেজাৰ মানুহ গোট খাইছে আৰু ইয়াতে নেগাৰ নাম ধৰি আছে। অঁ দেখুৱাইছে বেক কেমেৰাৰে অকণমান আপোনালোকক। অঁ গাইছ এতিয়া আমি একেবাৰে মেইন মন্দিৰ ভাগ দৰ্শন কৰিবলৈ গৈ আছোঁ আৰু দেখুৱাইছে বেক কেমেৰাৰে মই যেনিবা আপোনালোকক। আপোনালোকক চাওক দেখক, যিসকলে অহা না আহিবচোন, খুব ভাল লাগে আহি কিনে। মই প্ৰথমবাৰ আহিছোঁ আৰু বহুত ভাল লাগিছে আৰু আপোনালোককো আহিবলৈ অনুৰোধ জনাইছোঁ। মই যেনিবি হলি বুলি নহয় এনেও আহিব পাৰে দৰ্শন কৰিবলৈ দৌল গোবিন্দ মন্দিৰ ভাগ। অঁ বহুত ডাঙৰ হয়, আহল বহল, খুব ভাল লাগে আহি কিনে। বাহিৰৰ পৰা যথেষ্ট যাত্ৰী আহে দৰ্শন কৰিবলৈ। আৰু বলকচোন এতিয়া ভিতৰলৈ যাওঁ, ভিতৰৰ ভাগত দেখুৱাওঁ মই আপোনালোকক। তো বলক গাইছ। আৰু এয়া হ'ল ভিতৰ ভাগৰ পৰিৱেশ ৰভা ঘৰটোৰ। চাওকচোন কিমান ধুনীয়া মেইন মন্দিৰ ভাগৰ ৰভা ঘৰটো, খুব ধুনীয়াকৈ সজাই বৰাই তুলিছে। চাৰিওফালে মানুহে মানুহ, বহুত ডাঙৰ হয় গাইছ, খুব ধুনীয়া। চাওকচোন কিমান ধুনীয়াকৈ বনাইছে, দেখুৱাইছোঁ মই সম্পূৰ্ণ পৰিৱেশ আপোনালোকক। মই জনদীপে অঁ গাইছ ইয়াতে আয়তীসকলে খুব ধুনীয়াকৈ নাম ধৰি আছে। অঁ বেক কেমেৰাৰে দেখুৱাইছোঁ মই যোনদিপে আপোনালোকক সম্পূৰ্ণ পৰিৱেশ, খুব ধুনীয়া লাগিছে আহি কিনে ইয়ালৈ। তো আপোনালোকো আহিবচোন কেতিয়াবা দৰ্শন কৰিবলৈ। হলি বুলি নহয় আৰু এনেও ইয়াতে যথেষ্ট মানুহ আহি থাকে দৰ্শন কৰিবলৈ। আৰু ইয়াতে খুব ধুনীয়াকৈ এটা ময়ূৰ বনাই থৈ দিছে, সম্পূৰ্ণ পৰিৱেশ দেখুৱাইছোঁ। আমি দৰ্শন কৰি লওঁ ইয়াতে, দৰ্শন কৰি অন্য চাইডলৈ যাম। তো বলকচোন গাইছ ফাইনেলি আমি দৰ্শন কৰি ওলাই আহিলোঁ, এতিয়া এটা অন্য চাইডলৈ যাম। আৰু ইয়াতে চাওকচোন ভগৱান শ্ৰীকৃষ্ণৰ খুব ধুনীয়াকৈ আৰ্ট কৰি থৈ দিছে ৱালবিলাকত, বেলেগ বেলেগকৈ খুব ধুনীয়াকৈ সম্পূৰ্ণ পৰিৱেশ দেখুৱাইছোঁ মই যোনদিপে আপোনালোকক। সেইখনলৈ চাই থাকিব ভিডিঅ'টো। আৰু কিমান মানুহ আহিছে চাওকচোন, হেজাৰ হেজাৰ আহিছে ভক্তপ্ৰাণ ৰাইজ। আৰু সম্পূৰ্ণ পৰিৱেশ দেখুৱাইছোঁ, সেইখনলৈ চাই থাকিব ভিডিঅ'টো। বলকচোন এতিয়া এটা অন্য চাইডলৈ যাওঁ। অঁ গাইছ ইয়াতে প্ৰসাদ দি আছে, আমি এতিয়া প্ৰসাদ খাম ইয়াতে বহি কিনে। গাইছ আমি প্ৰসাদ খাই ল'লোঁ ইয়াতে বহি কিনে, খুব ধুনীয়া লাগিল প্ৰসাদ খাই কিনে। আৰু এতিয়া বাহিৰলৈ গৈ আছোঁ আৰু দেখুৱাইছোঁ আপোনালোকক বেক কেমেৰাৰে কৃষ্ণ প্ৰভু। এতিয়া অন্য এটা চাইডলৈ যাম, ইয়াতে বোলে ভাতো খুৱাইছে, অকণমান ভাত খাই যাম। তো সেইখনলৈ চাই থাকিব ভিডিঅ'টো, আশা ৰাখিছোঁ মই যোনদিপে। এতিয়া লাইন লাগিব বোলে ইয়াতে, যথেষ্ট মানুহ লাইন লাগি আছে। আমি এতিয়া লাইন লাগিম ইয়াতে, ভাত খাবলৈ যাম। চাওকচোন মানুহ কিমান মানুহ গোট খাই আছে একেবাৰে, এতিয়া লাইনত আছোঁ আমি। অঁ গাইছ ফাইনেলি আমি প্ৰসাদো খালোঁ, ভাত তাত খাইব ওলাই আহিলোঁ। এতিয়া যামগৈ আৰু বেছি পলম নকৰোঁ ইয়াতে। যোৱাৰ আগতে অকণমান দেখুৱাইছোঁ বাহিৰৰ পৰিৱেশখিনি। আৰু এইখন হ'ল দৌল গোবিন্দ মন্দিৰৰ মুখ্য গেটখন, পুনৰবাৰ দেখুৱাইছোঁ আপোনালোকক। আৰু এফালে সম্পূৰ্ণ পৰিৱেশটো দেখুৱাইছোঁ, আহিবচোন আপোনালোকো। এনে দৌল বুলি নহয় আৰু এনেও দৰ্শন কৰিবলৈ আহিব পাৰে, বহুত মানুহ আহে ইয়াৰ পৰা, বাহিৰৰ মানুহ আহে দৰ্শন কৰিবলৈ। আৰু এইটো এটা গণেশ মন্দিৰ, চাইডতে আছে ৰাস্তা চাইডত। আৰু এয়া হ'ল সম্পূৰ্ণ এৰিয়াটো দৌল গোবিন্দ মন্দিৰৰ সম্পূৰ্ণ পৰিৱেশ দেখুৱাইছোঁ আপোনালোকক।
চকুরে নীলারে মাজতে মই আসুনে তরা জলা আকাশৰ নিহাৰিকা মইনে গুৱাহাটী ফেন্সি বজাৰ আহি পালোহি। চাওকচোন কমপ্লিট বন্ধ আছে ফেন্সি বজাৰ হোলি উপলক্ষে, আৰু যে ছোৱালীকেইজনী দৌৰি আছে দেখিছে নাই কৈছে, ব্ৰাজিলৰ ছোৱালী, সিহঁতক ফাকুৱা লগাই দিছে আৰু সিহঁতেও খুব ধুনীয়াকৈ এনজয় কৰি আছে অসমত আহি কিনে ফাকুৱাৰ হোলিৰ। আৰু কমপ্লিট ফেন্সি বজাৰ বন্ধ আজি গাই, চ সকলোৱে এনজয় কৰি আছে হোলি ফাকুৱাৰ। তো সেইখনলৈ চাই থাকিব। আৰু এইফালে মই পুলিচ দাদাকেইজনক অকণমান ফাকুৱা লগাই দিলোঁ, যিহেতু তেখেতক অলপ কৰ্মত ব্যস্ত হৈ আছে, ফাকুৱা খেলিব পৰা নাই। আৰু মই লগাই দিলোঁ, আৰু কোনোবা কোনোবাই লগাই দিছে বাৰু, ময়ো লগাই দিলোঁ অকণমান, তেখেতসকলক ভাল লাগিল। তো বলকচোন শেষলৈ চাই থাকিব ভিডিঅ'টো। তুমি কোনদূৰ গানৰ মাজত কথাৰ মাজত প্ৰাণৰ কাষত তুমি কোন অলকানন্দা উঠৰ হাঁহি যেন ৰজনী গন্ধা ফুলৰ পাহি অৰুণিমা হৈ আকাশতে যেন আকিলাহি ৰং প্ৰভাততে। অ গাইছ চাওকচোন, ৰাস্তাত পূৰা একদম ফাকুৱা ফাকুৱা হৈ আছে, সকলোৱে খুব ধুনীয়াকৈ এনজয় কৰিছে। আৰু ইয়াতে ডি জে শ্ব' হয়, ডি জে শ্ব'টো নাপালোঁ আমি, শেষ হৈছে বোলে, যিহেতু আমাৰ দৌল গোবিন্দ মন্দিৰত দেৰি হৈ গ'ল। যোৱা বছৰ আহিছিলোঁ আৰু মই, খুব ধুনীয়া লাগে আহি কিনে, এবছৰ আহি নাপালোঁ, শেষ হৈ গ'ল। এটা টাইম থাকে, টাইমখিনিলৈকে ইয়াতে ডি জে শ্ব' চলি থাকে, আৰু মই জেগাখিনি দেখুৱাইছোঁ ইয়াৰ ইয়াতে হয়। আৰু ডি জে শ্ব' খুব ধুনীয়াকৈ সকলোৱে এনজয় কৰে ফাকুৱা হোলীৰ। তো বেকেমেৰে দেখুৱাইছে, আৰু চাওকচোন গোটেই ৰাস্তাত একদম ফাকু গৰি পৰিছে, ফুল হৈ গৈছে একেবাৰে গোটেই ৰাস্তাত। আৰু কমপ্লিট ফেন্সি বজাৰ বন্ধ আছে, সকলোৱে খুব ধুনীয়াকৈ হোলীৰ ফাকুৱাৰ এনজয় কৰিছে। আৰু সম্পূৰ্ণ পৰিৱেশ দেখুৱাইছোঁ মই আপোনালোকক, শেষলৈ চাব আপোনালোকে ভিডিঅ'টো। তো বলকচোন গৈ থাকোঁ আমি। আহিছে ৰাঙলী হৈ মোৰ গানৰ বহু যুগৰ সুখ দুখৰ চিৰাকিলো। গাইছ ফাইনেলি আমি ফেন্সি বজাৰৰ পৰা ওলাই আহিলোঁ, মেইন ৰোড পালোঁহি চাওকচোন। আৰু কিমান ধুনীয়াকৈ সজাই পৰা তুলিছিলে হোলি উপলক্ষে ফেন্সি বজাৰখন। আৰু এয়া মেইন ৰোড পালোঁহে আমি, আমি এতিয়া যাম আকৌ লাচিত ঘাটলৈ যাম। আহি পালোঁহি লাচিত ঘাট ব্ৰহ্মপুত্ৰ পাৰত, আৰু দেখুৱাইছে বেক কেমেৰাৰে চাওকচোন, ইয়াতে যথেষ্ট মানুহ সমাগম হৈ আছে ফেন্সি বজাৰত। হোলি খেলি কিনে সকলোবোৰ মানুহ, প্ৰায়ভাগ মানুহ ইয়াতে আহিছে, ফটো চটো উঠিব সকলোৱে। খুব ধুনীয়া পৰিৱেশ। আৰু চাওকচোন এয়া হ'ল লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি, লাচিত ঘাট বুলি কোৱা হয় এইখিনি। তো সম্পূৰ্ণ পৰিৱেশ দেখাইছোঁ, আৰু এখন হ'ল মহাপ্ৰভু ব্ৰহ্মপুত্ৰ, সম্পূৰ্ণ পৰিৱেশ দেখুৱাইছে, সেইখনলৈ চাব আপোনালোকে। আৰু ইয়াতে চাওকচোন গাই, চ কেনেকৈ লেতেৰাবোৰ নদীত পেলাইছে, এইবোৰ পেলাব নালাগে, ইয়াতে নদীখন লেতেৰা হৈ যায়, পেলাব নালাগে, ৰিকুৱেষ্ট কৰিছোঁ মই, কোনেও লেতেৰাবোৰ নেপেলাব। গাইছ আমি এতিয়া লাচিত ঘাটৰ অন্য এটা ছাইডলৈ গৈ আছোঁ, আৰু দেখুৱাইছোঁ আপোনালোকক মই জোনদীপে, আৰু এই অন্য এটা ছাইডলৈ আহিছোঁ, ইয়াতো যথেষ্ট মানুহ সমাগম হৈ আছে। বলকচোন আমি তললৈ যাওঁ আৰু সম্পূৰ্ণ পৰিৱেশ দেখুৱাম মই। তো বলক। দুচকুৰে নীলাৰে মাজতে মই
আসুনে তরা জলা এসে আমি এটা লাসিত ঘাটত আহিছো ইয়াতে ফুরি আছে খুব ধুনিয়া লাগিছে খুব এনজয় করি আছো আর এফালে অভি ও খুব ভাল লাগিলে আমার বহুত আজি বহুত ভাল লাগিল বহুত এনজয় করো না বহুত ডাইরেকশন এটা বালিশ খসকারি আছে ব্রহ্মপুত্র পাহাড় বহুত ভাল লাগিল বহুত ভাল লাগিল লাহে লাহে আর সেই সমস্যা সবার হলি हैप्पी होली ओ गाइस आमी इटा लासिट घाट फेरी उठिम गोइस फेरी उठि बोले तो बैक कैमरा देखो से खोले साबो आपन लगे बोलक्सन फेरी भितर ले जाओ आमी उहरे पाखी मेले हार पाले खपुले मेघर बरन रोदर बरन बरन तुम कूंदूर गानर माज ओ गाइस आमी इटा फेरी रिपोर्टे आसो आरो बेक केमेरा रे आपना लोग देखो से आरो एखन जाहा सय सक्सन किमान धुनिया आरो एफाले दुखन फेरी आही आसे ओ देखो आसे बेक केमेरा आरो आबले बर किमान धुनिया लागे सक्सन महाबाहु ब्रह्मपुत्र खन फाइनली आमी जाबोल ललो आरो बेसी प्रॉब्लम नकरो राती हाबो इटा 5:30 बाजिले तो भिडियो तो जी भल पाले लाइक शेयर कमेंट कर दी बहुत भल एन्जॉय लगे ना बहुत एन्जॉय तमाम एन्जॉय कर लो और दस हलि गल और एबस पीछे तो आको बार पलमक बहुत बहुत शुभे ज्ञापन एक बार जाओ आमार दल गोविंद महोत्सव मैं पाँच दिन कार्यसूची गति लास्ट भिडियो पा खूब मुठते आज खूब भल लगिल बहुत एन्जॉय बहुत एन्जॉय कर बहुत लगिल और मोर फल एक बार आपन हेपी होली और जीवन तो जन रंगे कमना तो भिडियो तो बेसि दीबले नक और भिडिओ सामरसो भिडिओ जो भल पाले लाइक शेयर कमेंट कर दबा और जो नतुनक चाहिए मोर भिडिओ चेनेल तो सबसक्राइब कर दिवाल नपहर आशा रखी मोर चेनेल मरम दी तो दादा खूब कष्ट भिडिओ बनाए दी अलमान तक जो आप आगे लै जाए मरम दिए चेनेल सबसक्राइब कर दिए सो थैंक यू मरम थकिल तुम्हारे तो आज इन सामरी गाइस बाय बाय लव यू बाय जय आसम जय।